প্রথমতে আপোনালোক সকলোকে ভোগালী বিহুৰ আন্তৰিক উলগ্ননালো আৰু এয়া মই সাজু হৈছো এতিয়া আমাৰ হাৰলি ঘৰলৈ যাবলৈ হেনাখন বনাই থাকোঁতে মই আপোনালোকক দেখুৱাইছো আজি মই সম্পূৰ্ণ হাৰলি ঘৰটো দেখাম আৰু এতিয়া ভোগালী বিহু নহয় জানো পুৰা ভোগ কৰি আছো হাতত নাৰিকল লাডু লৈয়ে ঘূৰি ফুৰি আছো আৰু ইমান ভাল পাওঁ খাই পেলাই নহয় তাৰপিছত এতিয়া বলক আৰু গৈ থাকোঁ হাৰলি ঘৰলৈ হাৰলি ঘৰলৈ আহি আছো যদিও আমাৰ একেবাৰে পিছফালেই বনাইছে মানে আহোঁ বুলি ক'লে একদম এক মিনিটতে পাই যাওঁ কিন্তু চাদৰ মেখেলা পিন্ধি আহিছোঁতো সেইটো কাৰণে একপাক ঘূৰি আহিছোঁ আৰু বিহুৰ দিনা আমি মানে সদায় এনেকৈ চাদৰ মেখেলা পিন্ধি এপাক ওলাই যাওঁ আৰু ফটো চটো উঠোঁ আজিও এতিয়া ফটো উঠিমগৈ এয়া আমাৰ হাৰলি ঘৰ দেখিছে একদম পৰম্পৰা ৰক্ষা কৰি বনোৱা হয় ইয়াত কোনো আধুনিক পৰশ নপৰে আৰু এইখন দৰ্জাখন দেখিছে নাই টকৌ পাতৰে বনোৱা হৈছে দেই দৰ্জাখন ভালকে ঢোল চোল বজাব নাজানে দেই তথাপিতো বজাই চাইছে আৰু আৰু বজাই থাকিলে নাচিবলৈ মন যায় বুবু অমানটো নাচা অকমান আমাৰ ৰাতিৰ দৃশ্য ইয়াতে নাম প্ৰসংগ কৰিছে সকলোৱে মিলি আকৌ এবাৰ সকলোকে ভোগৰ উৎসৱ ভোগালীৰ শুভেচ্ছা জনালোঁ বাকী আপোনালোকে দেখিছে আজি আমি উদয়পুৰা এসাঁজ খালোঁ আৰু এতিয়া ভিডিঅ'টো দেৰি কৰি নাথাকোঁ আপোনালোকে যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰো কৰি দিব যদি বেয়া নাপায় বাকী আজিলৈ সামৰিছোঁ আৰু